ৱেলকাম টু ৰোমান্স আপডেট, এটা নতুন ভিডিঅ'লৈ আৰম্ভ কৰিছোঁ আজিৰ দিনটোত। আৰু আপোনালোকক কৈ দিওঁ যে আহি পাইছোঁহি জে ডি এছ জি মহাবিদ্যালয়ৰ। আজি যিহেতু প্ৰতিষ্ঠা দিৱস, মুকলি সভা আছে। অৱশ্যে শেষে হৈছে নেকি মুকলি সভা, সকলোখিনি কথা কৈ দিম। আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। আহি আমাক উৎসাহ জনোৱাৰ বাবে প্ৰতিজন প্ৰাক্তন শিক্ষক শিক্ষয়িত্ৰী, সমাজকৰ্মী, বিশিষ্ট লোক আৰু প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকললৈ শলাগ। কেন্দ্ৰীয় গ্ৰন্থাগাৰ, জেনেৰেল লাইব্ৰেৰী, জে ডি এছ ডি কলেজ, এয়া সন্মুখভাগত যে দেখিছে এইটো হৈছে নিউ বিল্ডিং অফ জে ডি এছ ডি কলেজ এণ্ড ইট ইজ এ ইউজ ফৰ লাইব্ৰেৰী, চেণ্ট্ৰেল লাইব্ৰেৰী, চেণ্ট্ৰেল লাইব্ৰেৰী বুলি এই বিল্ডিং। আমি ইয়াৰ ভিতৰলৈ লৈ যাম আপোনালোকক, আৰু ভিতৰত কেনেধৰণৰ আৰম্ভণি কৰিছে সেই সকলোবোৰ কথা আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। চাই থাকক। এইটো ষ্টেট গভৰ্ণমেণ্টৰ 1 crore ইনফ্ৰাষ্ট্ৰাকচাৰ। এইটো আপোনাক আমাৰ প্ৰথম মানে বিজেপি চৰকাৰখন আহোঁতে আমাক অলপ অলপ কৈছে, হয় নহয়? আৰু কপালটো ভাল তেতিয়া দিয়াৰ কাৰণে এইটো কমপ্লিট কৰিব পাৰিলোঁ, নহ'লে এতিয়া আপোনাৰ লাগিব। এতিয়া আমি এইটো ফাৰ্ষ্ট ফ্ল'ৰ নিউ বিল্ডিং, নিউ কনফাৰেন্স হল অফ দ্য ৰোল জে ডি এছ ডি মহাবিদ্যালয়, সুন্দৰ সুন্দৰ নতুন নিউ কনফাৰেন্স হল অফ জে ডি এছ ডি মহাবিদ্যালয়, একদম সাংঘাতিক সুন্দৰকৈ নিৰ্মাণ কৰি উলিয়াইছে। মই দেখুৱাইছোঁ ইয়াত এটা সুন্দৰ এটা পৰিৱেশ ছাৰ। অঁ অঁ ঠিক আছে। বহুলোকে অৱশ্যে দেখা নাই জে ডি এছ জি মহাবিদ্যালয়ৰ ভিতৰৰ পৰিৱেশ অকণমান আজি শ্বেয়াৰ কৰিব। নতুন বিল্ডিং ছাৰে দেখুৱাইছে এটা পৰিৱেশ। এখন ফিল্ডত মোৰ কচিং হৈ আছে, গধূলি আপোনাৰ তোমাৰ 100 ল'ৰা ছোৱালী গোট খাবহি, 100 গোট খাবহি। এতিয়া এইটো আছে, হয়,
এইফালৰ পৰিৱেশ অকণমান দেখুৱাইছোঁ ওপৰৰ বিল্ডিংটোৰ পৰা আমি লৈ গৈছোঁ আপোনালোকক অলপ যি বিৰাট ধুনীয়া সুন্দৰ সুন্দৰ বোকাখাতৰ যি আগশাৰী শিক্ষানুষ্ঠান জেডিএছজি মহাবিদ্যালয় নিউ এফালে এইটো কি নিউ বিল্ডিং আমি অৱশ্যে বহুদিনৰ পাছত অহাৰ কাৰণে পৰিৱেশটো অকণমান যিসকলে ইয়াত অধ্যয়ন কৰিছিলে তেখেতসকলৰ বাবেও অৱশ্যে অকণমান নষ্টালজিক পৰিৱেশ এটা আহি যাব পাৰে মনলৈ আহিব পাৰে যে জেডিএছজি মহাবিদ্যালয়ৰ নতুন যিটো বিল্ডিং নতুন বিল্ডিং অধ্যক্ষ মহোদয়ে দেখুৱাইছে বোকাখাতৰ বিভিন্ন বিশিষ্ট ব্যক্তিসকল আছে আকাশ ফুকন ডাঙৰীয়া আছে জগত কলিতা ডাঙৰীয়া আছে বেজবৰুৱা ছাৰ আছে বহু লোক ইয়াত আছে সকলোৱে আজি পৰিৱেশটো দেখুৱাই দিছোঁ আৰু যিসকলে ইয়াত পঢ়ি যোৱা ছাত্ৰ ছাত্ৰী আছে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা সুন্দৰ পৰিৱেশ এতিয়াও আছে মানে বহুত দহ গুণ উন্নত হ'ল পৰিৱেশটো অকণমান শ্বেয়াৰ কৰি দিছোঁ ছাৰহঁতক নতুন বিল্ডিং ইয়াত লাইব্ৰেৰী থাকিব ন ইণ্টাৰনেট সব নেটত হ'ব সব নেটত হ'ব আমাৰ সেই অৰিজিনেল আমাৰ যিটো আমি পঢ়া দিনৰ লাইব্ৰেৰী তলত সেইখিনি ক'ত কিন্তু কি ইউজ কৰিলে ক্লাছ ৰুম রিডিং রুম আমি নিউ বিল্ডিঙতে জেডিএছজি মহাবিদ্যালয় আৰু এই নতুন বিল্ডিঙতে লাইব্ৰেৰী হ'ব লাইব্ৰেৰী হৈ গৈছে আচলতে পুৰণা বিল্ডিঙৰ পৰা পুৰণা লাইব্ৰেৰীৰ পৰা ইয়াত নতুন লাইব্ৰেৰী হ'ব আৰু আগতীয়াকৈ আপোনালোকক আৰু এটা দেখুৱাই ইণ্টাৰনেটত লাইব্ৰেৰী এইটো হ'ব ইণ্টাৰনেটৰ যোগেদি আপোনালোকে দেশ বিদেশৰ বিভিন্ন কিতাপ পত্ৰৰ কথা ইয়াত পঢ়িব পাৰিব এইটো লাইব্ৰেৰী হৈছে নিউ লাইব্ৰেৰী এইটো হৈছে লাইব্ৰেৰী ইণ্টাৰনেটৰ জৰিয়তে বিভিন্ন কিতাপসমূহ ইয়াত এই নতুন লাইব্ৰেৰীটোত আপোনালোকে পঢ়িব পাৰিব আৰু নতুন সংযোজন বোকাখাতৰ আগশাৰী শিক্ষা প্ৰতিষ্ঠান জেডিএছজি মহাবিদ্যালয়ত নিউ বিল্ডিঙত আৰু এইফালে ফিজিকেলি বুক কিতাপৰ পৰা পঢ়িব পাৰিব কিতাপবোৰ ইয়াত আছে পুৰণা বিল্ডিঙৰ পৰা ইয়ালৈ লৈ আহিলে মই পৰিৱেশটো অকণমান শ্বেয়াৰ কৰি দিছোঁ এইটো হৈছে চাৰ্কুলেশ্যন
ডেস্ক, ইয়াৰ পৰা কিতাপ পত্ৰবোৰ ইয়াৰ পৰা চাৰ্কুলেট কৰি দিব আৰম্ভ হৈছে। আপোনালোকে আহি ইয়াত চাব পাৰিব, দেখুৱাব পাৰিব। মই অকণমান আপোনালোকলৈ শ্বেয়াৰ কৰি দিলোঁ নতুন বিল্ডিংটো আৰু ইয়া নতুন বিল্ডিং। আপুনি বহুত কৰিলে, মই সেইকাৰণে সুখী তাৰমানে। আমিও সুখী আপুনি ইমান যে কৰি দিলে, তাৰমানে আপোনাৰ কনচেপ্টটো সব প্ৰিন্সিপালৰ নাই নাই ইমান কোনে সময় দিব। আপুনি ডিব্ৰুগড় ইউনিভাৰ্চিটি গ'লেও এনেকুৱা মানে হেৰি নাদেখে। মই এনেকৈ কৈছোঁ আমাৰ 7টা AC কনফাৰেন্স ৰুম, গতিকে অসমৰ মহাবিদ্যালয়ত ইমান AC নাই। বেলেগলৈ যাবলগীয়া কথাই নাই। বহুত বছৰৰ পাছত আকৌ পহু পহু লাগিছে, বহুত বছৰৰ পাছত নিউ মানে নিউ গেটআপত JDSG মহাবিদ্যালয়ৰ অকণমান আমি ভিডিঅ' শ্বেয়াৰ কৰিছোঁ আপোনালোকলৈ চাইছোঁ। আজি সন্মানীয় আমাৰ অধ্যক্ষ মহোদয় মানে জয়ন্ত গগৈ ছাৰে দেখুৱাইছে নিউলি যিখিনি কাম হৈ গ'ল ইয়াত, যিখিনি কৰিলে সেইখিনি আমি দেখিছোঁ আৰু হৈ আছে, কিবা কিবি এক্সামো হ'ব কিবা হ'ব। চব মানে চক পেঞ্চিল নহয়, চক পেঞ্চিল নালাগে আৰু। চক পেঞ্চিল নালাগে, হাত লেতেৰা নহয়, মানে চব ডিজিটেল ক্লাছৰুম হৈ গ'ল JDSG মহাবিদ্যালয়ত। অলপমান পৰিৱৰ্তন দেখে সংরক্ষণ করে রাখিছো, এখন ভ্যালুয়েশন করে দিয়ে লাগছে। 45 লাখ 45 লাখ।